নমস্কাৰ বন্ধুসকল টেকটক্স ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি অসম সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা আগন্তুক এপ্ৰিল মাহত অনুষ্ঠিত হ'বলগীয়া গুণোৎসৱ সম্পৰ্কত এখন অতি জৰুৰী তথা গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ পাইছে আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত সেই জাননীখনৰ বিষয়ে খুব চমুকৈ আলোচনা কৰিম অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এনেধৰণৰ অতি গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বিলটো বজাই দিব আহক তেতিয়াহ'লে আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু অকল আপোনালোকে ইতিমধ্যে ভিডিঅ'ৰ স্ক্ৰীণত অসম সৰ্বশিক্ষা অভিযান মিছনৰ মিছন ডাইৰেক্টৰৰ কাৰ্যালয়ৰ পৰা যোৱা পোন্ধৰ ফেব্ৰুৱাৰী তাৰিখে প্ৰকাশিত সেই বিশেষ পত্ৰখন দেখা পাইছে পত্ৰখন প্ৰেৰণ কৰিছে এছ এছ চিৰ মিছন ডাইৰেক্টৰ ৰশ্মি অপৰাঞ্জী কৰাটি মহোদয়নীয়ে আৰু পত্ৰখন প্ৰেৰণ কৰা হৈছে সকলো জিলাৰ ইনস্পেক্টৰ অফ স্কুলছ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ আৰু ডিষ্ট্ৰিক্ট মিছন ক অৰ্ডিনেটৰসকললৈ প্ৰেৰণ কৰা হৈছে পত্ৰখনৰ বিষয় হৈছে চিডিউল অফ গুণোৎসৱ টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ দুহেজাৰ বাইছ বৰ্ষত অনুষ্ঠিত হ'বলগীয়া গুণোৎসৱ গুণোৎসৱৰ সময়সূচীক লৈ এই পত্ৰখন প্ৰেৰণ কৰা হৈছে পত্ৰখনৰ মূল অংশত উল্লেখ কৰা হৈছে যে ওপৰত উল্লেখিত বিষয় সন্দৰ্ভত দুহেজাৰ বাইছ চনত অনুষ্ঠিত হ'বলগীয়া গুণোৎসৱ তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু তলত দিয়া তাৰিখ অনুসৰি জিলাসমূহত তিনিটা পৰ্যায়ত সেই গুণোৎসৱ অনুষ্ঠিত হ'ব ইতিমধ্যে আপোনালোকে সেই শ্বিডিউলখন দেখা পাইছে ফেজ ওৱানত এঘাৰখন ডিষ্ট্ৰিকত অনুষ্ঠিত হ'ব ফেজ ওৱানৰ ডেটসমূহ হৈছে বিছ একৈছ আৰু বাইছ এপ্ৰিল ফেজ ওৱানত গুণোৎসৱ অনুষ্ঠিত হ'বলগীয়া জিলা এঘাৰখন হৈছে বাক্সা চিৰাং ধুবুৰী ডিমা হাছাও হাইলাকান্দি যোৰহাট কামৰূপ মেট্ৰ লখিমপুৰ শোণিতপুৰ ৱেষ্ট কাৰ্বি আংলং দ্বিতীয় পৰ্যায়ত এঘাৰখন জিলাত গুণোৎসৱ অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ তাৰিখ হৈছে পঁচিছ ছাব্বিছ আৰু সাতাইছ এপ্ৰিল দ্বিতীয় পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হ'বলগীয়া জিলাকেইখন হৈছে বিশ্বনাথ বঙাইগাঁও চৰাইদেউ দৰং ধেমাজি ডিব্ৰুগড় গোৱালপাৰা কাৰ্বি আংলং কৰিমগঞ্জ নগাঁও আৰু নলবাৰী আৰু শেষত দহ এঘাৰ আৰু বাৰমে তাৰিখে অনুষ্ঠিত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ গুণোৎসৱ এঘাৰখন জিলাত সামৰি লোৱা হ'ব এই এঘাৰখন জিলা হৈছে বৰপেটা কাছাৰ গোলাঘাট হোজাই কামৰূপ কোকৰাঝাৰ মাজুলী মৰিগাঁও শিৱসাগৰ চাউথ চালমৰা মানকাছাৰ তিনিচুকীয়া আৰু ওদালগুৰি জিলা গতিকে তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ত বিছ একৈছ আৰু বাইছ এপ্ৰিল দ্বিতীয় পৰ্যায়ত পঁচিছ ছাব্বিছ আৰু সাতাইছ এপ্ৰিল আৰু তৃতীয় পৰ্যায়ত দহ এঘাৰ আৰু বাৰ মেত গুণোৎসৱ অনুষ্ঠিত হ'ব যদিওবা প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ স্কলাৰশ্বিপ ইভালুশ্যন কৰা হ'ব তথাপিও দ্বিতীয় আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলকে সামৰি লোৱা হ'ব কিয়নো এপ্ৰিল মাহৰ পৰা দুহেজাৰ বাইছ শিক্ষাবৰ্ষৰ আৰম্ভণি হ'ব আৰু বৰ্তমানে যিসকল ছাত্ৰ ছাত্ৰী প্ৰথম শ্ৰেণীত আছে সেই ছাত্ৰ ছাত্ৰীসকল নিয়মমতে দুই হেজাৰ বাইছ চনৰ এপ্ৰিল মাহত দ্বিতীয় শ্ৰেণীলৈ উত্তীৰ্ণ হ'ব গতিকে তেওঁলোকে দ্বিতীয় শ্ৰেণীলৈ উত্তীৰ্ণ হ'ব যদিও তেওঁলোকক কিন্তু প্ৰথম শ্ৰেণীৰ পৰ্যায়ৰ কুৱেশ্যন পেপাৰেই প্ৰদান কৰা হ'ব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল এপ্ৰিল মাহত যিটো ক্লাছত থাকিব তাৰ আগৰ ক্লাছটোৰ কুৱেশ্যন পেপাৰ তেওঁলোকে লাভ কৰিব যিহেতু একাডেমিক ইয়েৰটো অৰ্থাৎ শৈক্ষিক বৰ্ষটো দুহেজাৰ বাইছ চনৰ এপ্ৰিল মাহৰ পৰা আৰম্ভ হ'বহে গতিকে ওৱানৰ পৰা নাইনলৈকে গুণোৎসৱ অনুষ্ঠিত হ'ব যদিও টুৰ পৰা টেনৰ ছাত্ৰ ছাত্ৰীসকলক সামৰি লোৱা হ'ব আৰু ইয়াত আৰু এটা কথা বিশেষভাৱে উল্লেখ কৰা হৈছে এই পত্ৰখনত যে যিসকল ছাত্ৰ ছাত্ৰী বৰ্তমান অৰ্থাৎ দুহেজাৰ একৈছ বাইছ শিক্ষাবৰ্ষত পঞ্চম আৰু অষ্টম শ্ৰেণীত আছে সেই ছাত্ৰ ছাত্ৰীসকলে আগন্তুক শিক্ষাবৰ্ষত অৰ্থাৎ বাইছ ত্ৰিছ শিক্ষাবৰ্ষত অৰ্থাৎ এপ্ৰিলৰ পৰা আৰম্ভ হ'বলগীয়া বাইছ ত্ৰিশ শিক্ষাবৰ্ষত ক্ৰমে প বৰ্তমান পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল ষষ্ঠ শ্ৰেণীত আৰু বৰ্তমানৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল নৱম শ্ৰেণীত থাকিব সেয়েহে যদিহে সেই ছাত্ৰ ছাত্ৰীসকলৰ কিবা কাৰণত বিদ্যালয় সলনি হয় অৰ্থাৎ প্ৰাথমিক বিদ্যালয়ত থকা ছাত্ৰ ছাত্ৰীসকলে যদি অন্য এখন বিদ্যালয়লৈ যায় ষষ্ঠ শ্ৰেণীত নামভৰ্তি কৰিবৰ বাবে বা অষ্টম শ্ৰেণীলৈকে থকা বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে যদি নৱম শ্ৰেণীত নামভৰ্তি কৰিবৰ বাবে অন্য এখন বিদ্যালয়লৈ যায় তেতিয়াহ'লে তেওঁলোকৰ বাবে গুণোৎসৱ পূৰ্বৰ স্কুলখনহে অনুষ্ঠিত হ'ব অৰ্থাৎ অৰিজিনেল স্কুলখনতহে গুণোৎসৱ অনুষ্ঠিত হ'ব বা তেওঁলোকৰ ইভালুচন কৰিব লাগিব বুলি এই পত্ৰখনত বিশেষভাৱে উল্লেখ কৰা হৈছে গতিকে সেই কথাটোৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগিব গতিকে আমি এটা কাম কৰিব পাৰোঁ সেইটো অৱশ্যে মোৰ নিজা ছাজেচনে যে পঞ্চম আৰু অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমি ৰিজাল্ট ঘোষণা কৰিলেও তেওঁলোকক যদি আমি চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটসমূহ প্ৰদান নকৰোঁ তেতিয়াহ'লে তেওঁলোকক আমি পুনৰ লাভ কৰিম আৰু তেওঁলোকক তেওঁলোকৰ জৰিয়তে আমি গুণোৎসৱ অনুষ্ঠিত কৰাৰ পিছত তেওঁলোকক যিখন বিদ্যালয়লৈ তেওঁলোক যাব বিচাৰে অৰ্থাৎ নতুন শ্ৰেণীত আৰু নতুন বিদ্যালয়ত যদি তেওঁলোকে নামভৰ্তি কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকক আমি গুণোৎসৱ হৈ যোৱাৰ পিছত মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটসমূহ প্ৰদান কৰিলে তেওঁলোকে পুনৰ গৈ সেই নতুন বিদ্যালয়খনত এডমিশ্যন ল'ব পাৰিব গতিকে খুবেই এটি গুৰুত্বপূৰ্ণ বিষয় গতিকে গুণোৎসৱ অনুষ্ঠিত হোৱাটো সম্পূৰ্ণ খাটাং হৈছে আৰু সেয়েহে গুণোৎসৱৰ তিনিওটা পৰ্যায়ৰ তিনিওটা ফেজৰ ডেট ঘোষণা কৰা হৈছে গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা গুণোৎসৱ সম্পৰ্কীয় গুৰুত্বপূৰ্ণ খবৰ লাভ কৰিবলৈ সক্ষম হ'ল যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবছক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ